মাত্ৰৰ পমখেদি আমি যোৱাকালি ইভিনিং আমি এটা খবৰ পালোঁ যে KLO KN গ্ৰুপৰ মুভমেণ্ট আছে। তো সেই আমি পমখেদি আমি ৰাতিপুৱা 4টা বজাত এটা গোটেই এৰিয়াটো চাৰ্চ কৰোঁ। চক্ৰশিলা পাহাৰ আমাৰ গোসাঁইগাঁৱৰ থানাৰ অন্তৰ্গত, আৰু তাৰপিছত আমি গোটেই ৰাতিপুৱালৈকে আমি চাৰ্চ অপাৰেশ্যনটো চলাই যাওঁ। আমাৰ টীম থাকে, আমি আসাম পুলিচ আৰু CRPF। চাৰ্চ অপাৰেশ্যনত আমি আমি টীমবোৰ ভগাই লওঁ, টীমবোৰ আমি জেগাই জেগাই ৰাখি আমি দুটা কেম্প পাওঁ জংগলৰ, একদম ডেন্স জাংগল এৰিয়া, আমি দুটা কেম্প পাওঁ। কেম্পত আমি বহুত সামগ্ৰী পাওঁ, সেই সামগ্ৰীবোৰ এতিয়া আপোনালোকৰ সন্মুখত আছে। আৰু তাৰপিছত আমি বহুত বস্তু পাওঁ, IED মেটেৰিয়েলছ আৰু এক্সপ্ল'ছিভ মেটেৰিয়েলছ আৰু যিখিনি লজিষ্টিকেল আইটেমছ লাগে এটা বোম বনাবলৈ। আৰু বাকী আমি আমাৰ এটা এম্বুছ টীম আছিলে, তেওঁলোকে ইতিমধ্যে এটা জেগাত ৰখি আছিলে, তেওঁলোকে সক্ষম হ'ল তিনিজন লোকক আটক কৰিবলৈ। আৰু ইতিমধ্যে আমি আৰু এটা খবৰ পালোঁ যে আমাৰ যোনটো আমি আমাৰ যোনটো খবৰ আছিলে এইটো আমি গম পালোঁ যে এটা মুভমেণ্ট 12:30 অনুযায়ী আজি দুপৰীয়া আমি এটা গম পালোঁ যে এটা মুভমেণ্ট চলি আছে। তো আমি সেইটো জেগালৈ ৰাওনা হ'লোঁ। তাৰপিছত সেই জেগাটোলৈ আমি গৈ থাকোঁতে বহুত জংগলৰ মাজত সন্মুখীন হ'ব লগা হ'ল, হেভি ক্ৰছফায়াৰ কৰিব লগা হ'ল। আৰু দুজন ল'ৰা পালোঁ আৰু তেওঁলোকেও আমাৰ ওপৰত এটেক কৰিলে। আমিও আমাৰ টীমে আমিও ফায়াৰিং কৰিলোঁ আৰু দুজন ল'ৰা ইঞ্জিয়ৰ্ড দেখিলোঁ। তেওঁলোকৰ লগত দুটা পিষ্টল আছিলে, টেগাৰ আছিলে, মোবাইল ফোন আছিলে। আৰু আমি তাৰপিছত তেওঁলোকক চিকিৎসাৰ বাবে ইমিডিয়েটলি ৰাওনা কৰোঁ গোসাঁইগাঁও আমাৰ কোকৰাঝাৰ চিভিল হস্পিটেললৈ। যোনকেইজনৰ ইঞ্জিয়ৰ পাৰ্চনকেইজনৰ নাম হয় অভিজিৎ ডেকা, তেখেতৰ ঘৰ ইকোবাৰী ওদালগুৰি, আৰু এজন নিপুণ ৰায়, তেখেতৰ ঘৰ বঙাইগাঁও। আৰু তিনিজন লোকক আমি আজি আটক কৰিছিলোঁ যেনে ক'লোঁ, আৰু কালি ৰাতি এজন আমাৰ মানুহ ধৰিব পাৰিছিলোঁ। সেইকাৰণে 4জন মানুহ এতিয়া আমাৰ লগত আছে। আমি হস্পিটেল লৈ গৈছিলোঁ, তাৰপিছত তাতে ডেথ ডিক্লেয়াৰ কৰিছিলোঁ। যোনটো আমি যোনটো কেম্প পালোঁ সেইটো হ'ল একদম চক্ৰশিলা পাহাৰ, আৰু বহুত দূৰ আমি খোজকাঢ়ি গৈছোঁ, এৰাউণ্ড 2.5 আপহিল। তাৰপিছত তলত গৈ এটা এৰিয়াত দেখিলোঁ কেম্পৰ কাৰণে যিখিনি যা যোগাৰ লাগে সেইখিনি আছিলে তেওঁলোকৰ, আৰু কেম্প এটাও আমি পালোঁ যোনটো আমি ডিছমেণ্টেল কৰি মানে এইটো আমি যিখিনি খবৰ পাইছোঁ DL কোচৰ ইয়াত তেওঁলোকে বহুতখিনি ল'ৰা বহুত দিনৰ পৰা মটিভেট কৰি আছিলে। আৰু এতিয়া আমাৰ সোধপোছ আমি যিকেইজন ৰাখিছোঁ আমাৰ লগত তেওঁলোকক সোধপোছ কৰিম আৰু সবিশেষ জনাব পাৰিম পাহাৰটো। আৰু এতিয়া আমাৰ তদন্ত চলি থাকিব, এওঁলোকৰ পৰা বহুত তথ্য ওলাব। কেডাৰ আমি 4জনটো আমি আমাৰ লগত আছে, 2জন ইতিমধ্যে ঢুকাইছে বুলি খবৰ পাইছোঁ। আৰু এতিয়া গম পাম তেওঁলোকৰ পৰা আৰু কোন কোন আছিলে, কেইজন আহিছিলে, কেইজনীয়া দল আছিলে। এজন পৰ্টেলৰ সাংবাদিকো আছিলে, এইটো আমি এতিয়া অলপ সোধপোছ কৰিহে গম পাম।